Hello everyone, apnaloke sai ase mor YouTube channel Nayanmoni vlogs aro guys aji video to bahut bhal laga hobole goi ase moi ami pai golu he fat bihu rati bihu sabole aisu getor mukhot rokhi pinilo photo soto uthilo aro video le eta jam apnaloke video to skip na korake he hole ke sabo jetu video to comment dikholia hobo রাস্তাটো কবই নয় বহুত মানুহ হৈ গৈছে আৰু মেইন গেটৰ পৰা আমি ভিতৰলৈ সোমাই আহিলো আৰু আপোনালোকক দেখুৱাম ভিতৰত কেনেকুৱা হৈ আছে বহুত ধুনীয়া ধুনীয়া ছোৱালী আহিছে ল'ৰা দুজনে খালত পেলাই লাগিছে প্ৰথমবাৰৰ কাৰণে ফাট বিহুত ৰাতি বিহু চাবলৈ আহিলোঁ আৰু এইটো সুযোগ পাইছোঁ মোৰ ইয়াতে চিনাকি ঢকুৱাতে আছে শুভলক্ষী গগৈ সিহঁতৰ ঘৰতে থাকিলোঁ ৰাতিটো আৰু বিহু চাবলৈ আমি চবেই আহিলোঁ আৰু বহুত ভাল লাগিছে কাৰণ আজি ৰাতিটো ঠাণ্ডা লাগি থাকে আৰু ঠাণ্ডা লাগিলে আপুনি কি হয় ধুনীয়া এটা ট্ৰেডিশ্যনেল সাজপাৰ পিন্ধি আপুনি ইয়াত আহি পিনি চাবলৈ আহিব পাৰে আৰু গাইজ দিনতো মই ভিডিঅ' কৰিছিলোঁ ডিছক্ৰিপশ্যনত লিংকটো দি থৈ দিওঁ আপোনালোক সকলোৱে চাব বহুত ধুনীয়া ধুনীয়া ছোৱালী অহা যোৱা কৰিছে ইয়াত নিজকে খালত পেলাই নপেলাই নালাগিছে যোনে যোনে এইবছৰ ফাট বিহু চাবলৈ সুযোগ নাপালে আৰু ৰাতি বিহু যোনে যোনে চোৱা নাই বিশেষকৈ মোৰ লগৰকেইজনৰ কথা কৈছোঁ তোমালোকৰ কাৰণে ভিডিঅ'টো মই অলপ বনাই দিলোঁ আৰু অলপমান বনাইছোঁ চাবৰ কাৰণে আৰু ভিডিঅ'টো যদি ভাল লাগে কমেণ্ট এটা কৰি দিব গোটেইখন আমি উধৰ পৰা মুধলৈ ঘূৰি ঘূৰি আমাৰ মানে ভাগৰ লাগি গ'ল আৰু য'ত দেখিছোঁ ডেকা গাভৰু নিজৰ হাজবেণ্ড ৱাইফৰ লগত নিজৰ মানুহ মানে নিজৰ মন পচন্দৰ মানুহৰ লগত আহি ফটো উঠিছে
ওত বহিছে আৰু আমিও ভাবিলোঁ আমি চবেই অলপ দেৰি কাৰণে ইয়াতে বহি লওঁ আৰু ভেবা লাগে আমি দুইজনী কেনেকৈ চাই আছোঁ চাওকচোন লোক কিমান ধুনীয়াকৈ ফটো উঠি আছে আৰু আমিনো এনেকৈ টোপনীয়াই টোপনীয়াই চাবলৈ কিহে পাইছিলে বাৰু কওকচোন আৰু আমি দুইজন এনেকৈ বহি চাবলৈ বহি এতিয়া ক'ত গৈ আছোঁ জানে আমি ভাত খাবলৈ আমি য'ত থাকোঁ খুৰাজনে আমাক ভাত খাবলৈ মাতি থৈ গ'ল ইউটিউবত ভিডিঅ' কৰোঁ বুলি লগৰজনীয়ে খুৰাক কৈ থৈছিলে কাৰণে খুৰাই আমাক ভিতৰলৈ পঠিয়ালে ভিডিঅ' কৰা বুলি আৰু মই ভিতৰলৈ সোমাই আহিলোঁ আৰু চাওকচোন কিমান ধুনীয়া ধুনীয়া নাচনী ইয়াত ভাত খাই আছে মই কিমান বদলি ন চংকামণি নলওঁ চংকাম পাট বিহু উদযাপনৰ 2024 এইটো 26-28 আৰু 29 বহাগ 1946 যিহেতু সকলোৱে ভাত খোৱাত ব্যস্ত হৈ আছিলে সেইকাৰণে মই বেছি দেৰিৰ কাৰণে আমনি কৰি দিবলৈ মন নগ'ল কি বুলি কৈছে জানা নাই ভাত বিহু চাবলৈ আহিলো তাৰপিছত ভাল লাগিলে ব্যঞ্জন কি কি হৈছে বুজানা দালি আছে দালি আছে ৰাইচ দালি হয় আৰু মিক্স ভেজ হয় চাটনি চাটনি চালাড আৰু ভাল লাগিলে আপোনাক লগ পাই পিনি ধন্যবাদ ইয়াত আহি এটা ভাল এক্সপিৰিয়েঞ্চো হ'ল আৰু এজন হৈছে খুৰা য'ত আমি থাকোঁ আৰু খুৰাই আমাক ভিতৰলৈ মাতি লৈ গৈছিলে ইউটিউব চেনেলত আপোনাক উঠাই দিছোঁ বোলো মই ইউটিউব চেনেলত আপোনাক উঠাই দিছোঁ বোলো ৰাতি বিহু চাবলৈ দুপইণ্ট দুপইণ্ট লাগিছে ভাগো লাগিছে যাংগে এতিয়া গ'লে যাওঁগে বাবাই আকৌ লগ পাম কাইলৈ ঠিকে এইটো মানুহৰ ভিৰ বাহিৰত ঢেৰ মানুহ আমাক ফটো উঠাবলৈ এইটো মনোজ বা লিখা লাগিছে ৰবা কথা পাতি লওঁ সজাগ হয় নে বিদ্যা নহয় নে লগ পাইছো হেৰিয়ত লগ পাইছো ফটো একেবাৰে খেলা হ'ল